চৰকাৰে এইটো খুব বেয়া কাম কৰিছে। চৰকাৰে খুব অগণতান্ত্ৰিক ফেচিষ্ট কাম এটা কৰিছে। ভাৰতবৰ্ষৰ সংবিধানৰ আৰ্টিকল 30 নম্বৰ অনুচ্ছেদটো মই অসমৰ মুখ্যমন্ত্ৰী আৰু অসমৰ আন ৰক্ষকসকলক মই পঢ়ি চাবলৈ অনুৰোধ জনাইছোঁ। আৰ্টিকল 30 ভাৰতৰ সংবিধানৰ 30 নম্বৰ অনুচ্ছেদে কৈছে যে সকলো সংখ্যালঘু নাগৰিকৰ নিজৰ শিক্ষানুষ্ঠান প্ৰতিষ্ঠাৰ অধিকাৰ আছে। গতিকে অসমত শেহতীয়াকৈ যিটো ট্ৰেণ্ড হৈছে, মাদ্ৰাছা বন্ধ কৰা, চান্স পালে সংখ্যালঘুসকলৰ মাদ্ৰাছাবিলাকৰ ওপৰত আক্ৰমণ কৰা, মই ভাবোঁ যে শেহতীয়াৰ এই নতুন অজুহাতটোৱে আকৌ মাদ্ৰাছাৰ ওপৰত বা ধৰ্মীয় সংখ্যালঘুসকলৰ অনুষ্ঠানবিলাকৰ ওপৰত আক্ৰমণ কৰাৰ যি ব্যৱস্থা গ্ৰহণ কৰিছে, এয়া অগণতান্ত্ৰিক, এয়া স্বৈৰাচাৰী, এয়া ফেচিষ্টুলভ কাম, আৰু এই কাম বন্ধ কৰা উচিত। আজি মই এটা কথা কওঁ আপোনালোকক, আজি এজন ডাইৰেক্টৰ, এটা ডিপাৰ্টমেণ্টৰ হেড ডাইৰেক্টৰ এজনে যদি কৰাপশ্যনত ফচে, তেতিয়াহ'লে ডাইৰেক্টৰেটটো ভাঙি দিব লাগিব। আজি এজন মন্ত্ৰীয়ে যদি কাইলৈ ৰাষ্ট্ৰদ্ৰোহত যদি ফচে বা কাইলৈ যদি দুৰ্নীতিত যদি কাইলৈ নাম ভাঙৰ খায় আৰু যদি প্ৰমাণিতও হয়, তেতিয়াহ'লে তেওঁৰ দপ্তৰটো ভাঙি দিয়া হ'ব লাগিব। কাইলৈ অসমৰ মুখ্যমন্ত্ৰীজনে ৰাষ্ট্ৰদ্ৰোহী কাম কৰিছে বুলি যদি প্ৰমাণিত হয় বা কাইলৈ যদি অসমৰ মুখ্যমন্ত্ৰীজনে দুৰ্নীতিত লিপ্ত হৈছে বুলি প্ৰমাণিত হয়, তেতিয়াহ'লে অসমৰ জনতা ভৱনটো ভাঙি দিব লাগিব। এয়া অগণতান্ত্ৰিকতা হয় নে নহয়? কি আইনৰ ভিত্তিত এনেকৈ অভিযুক্তৰ ঘৰ ভাঙি দিয়া, অভিযুক্তই কাম কৰা মাদ্ৰাছা ভাঙি দিয়া, অভিযুক্তই কাম কৰা অন্যান্য প্ৰতিষ্ঠানসমূহ ভাঙি দিয়া, আৰু কি আইনৰ ভিত্তিত অভিযুক্তক গুলিয়াই হত্যা কৰা, ভুৱা এনকাউণ্টাৰ কৰি হত্যা কৰা এই কাম কৰিছে, এই কথাবিলাক অসমৰ ৰাইজে জানিব খোজে। কিন্তু অসমততো আৰু আজিকালি এইবিলাক কথা কোৱাৰ পৰিৱেশেই নাই। সঁচা কথা ক'লেই এতিয়া দেশদ্ৰোহী পৰিণত হয়, সঁচা কথা ক'লেই এতিয়া ৰাষ্ট্ৰদ্ৰোহী বুলি কোৱা হয়। চৰকাৰেতো খুব বেয়া কাম কৰিছে, চৰকাৰে খুব অগণতান্ত্ৰিক ফেচিষ্ট কাম এটা কৰিছে। ভাৰতবৰ্ষৰ সংবিধানৰ আৰ্টিকল 30 নম্বৰ অনুচ্ছেদটো মই অসমৰ মুখ্যমন্ত্ৰী আৰু অসমৰ আন ৰক্ষকসকলক মই পঢ়ি চাবলৈ অনুৰোধ জনাইছোঁ। আৰ্টিকল 30 ভাৰতৰ সংবিধানৰ 30 নম্বৰ অনুচ্ছেদে কৈছে যে সকলো সংখ্যালঘু নাগৰিকৰ নিজৰ শিক্ষানুষ্ঠান প্ৰতিষ্ঠাৰ অধিকাৰ আছে। গতিকে অসমত শেহতীয়াকৈ যিটো ট্ৰেণ্ড হৈছে, মাদ্ৰাছা বন্ধ কৰা, চান্স পালে সংখ্যালঘুসকলৰ মাদ্ৰাছাবিলাকৰ ওপৰত আক্ৰমণ কৰা, মই ভাবোঁ যে শেহতীয়াৰ এই নতুন অজুহাতটোৱে আকৌ মাদ্ৰাছাৰ ওপৰত বা ধৰ্মীয় সংখ্যালঘুসকলৰ অনুষ্ঠানবিলাকৰ ওপৰত আক্ৰমণ কৰাৰ যি ব্যৱস্থা গ্ৰহণ কৰিছে, এয়া অগণতান্ত্ৰিক, এয়া স্বৈৰাচাৰী, এয়া ফেচিষ্টুলভ কাম, আৰু এই কাম বন্ধ কৰা উচিত। আজি মই এটা কথা কওঁ আপোনালোকক, আজি এজন ডাইৰেক্টৰ, এটা ডিপাৰ্টমেণ্টৰ হেড ডাইৰেক্টৰ এজনে যদি কৰাপশ্যনত ফচে, তেতিয়াহ'লে ডাইৰেক্টৰেটটো ভাঙি দিব লাগিব। আজি এজন মন্ত্ৰীয়ে যদি কাইলৈ ৰাষ্ট্ৰদ্ৰোহত যদি ফচে বা কাইলৈ যদি দুৰ্নীতিত যদি কাইলৈ নাম ভাঙৰ খায় আৰু যদি প্ৰমাণিতও হয়, তেতিয়াহ'লে তেওঁৰ দপ্তৰটো ভাঙি দিয়া হ'ব লাগিব। কাইলৈ অসমৰ মুখ্যমন্ত্ৰীজনে ৰাষ্ট্ৰদ্ৰোহী কাম কৰিছে বুলি যদি প্ৰমাণিত হয় বা কাইলৈ যদি অসমৰ মুখ্যমন্ত্ৰীজনে দুৰ্নীতিত লিপ্ত হৈছে বুলি প্ৰমাণিত হয়, তেতিয়াহ'লে অসমৰ জনতা ভৱনটো ভাঙি দিব লাগিব। এয়া অগণতান্ত্ৰিকতা হয় নে নহয়? কি আইনৰ ভিত্তিত এনেকৈ
অভিযুক্তৰ ঘৰ ভাঙি দিয়া, অভিযুক্তই কাম কৰা মাদ্ৰাছা ভাঙি দিয়া, অভিযুক্তই কাম কৰা অন্যান্য প্ৰতিষ্ঠানসমূহ ভাঙি দিয়া, আৰু কি আইনৰ ভিত্তিত অভিযুক্তক গুলিয়াই হত্যা কৰা, ভুৱা এনকাউণ্টাৰ কৰি হত্যা কৰা এই কাম কৰিছে, এই কথাবিলাক অসমৰ ৰাইজে জানিব খোজে। কিন্তু অসমতো আৰু আজিকালি এইবিলাক কথা কোৱাৰ পৰিৱেশেই নাই।